Come sei adesso? দেখছো বনেটৰ ফালৰ পৰা ওলাইছো ধোঁৱা, তেতিয়া মই গাড়ীখন ফটকে ৰখাই মই জাপ মাৰি দিছো। লগতে মই দেখিছো ধোঁৱা পুৰা জ্বলিবলৈ ধৰিছে আৰু লগতে বেটেৰী ভাতকে ফুটিছে আৰু এইসব জ্বলিছে। তেতিয়া মই দেখিছো ৰাইজে আহি মোৰ এই বনেটখনো দাঙি দিছে, মোক সহায় কৰিছে ৰাইজে, লগতে মোক পুলিচখিনিও সহায় কৰিছে। তেওঁলোকে আহি পেলাই পানী মাৰি মেলি সম্পূৰ্ণ নুমুৱাই দিছে আৰু মই ধন্যবাদ দিছোঁ তেওঁলোকক, পুলিচ প্ৰশাসনৰ বিষয়াখিনিক। তেওঁলোকে আহি মোক যিখিনি সহায় কৰিলে, লগতে ৰাইজৰ মানুহখিনিকো ধন্যবাদ দিছোঁ এই মিডিয়াৰ যোগেদি। তেওঁলোকে আহি মোক সহায় কৰাৰ কাৰণে আজি মই প্ৰাণ ৰক্ষা কৰিবলৈ মই অনুভৱ কৰোঁ, নহ'বা মই গোটেই গাড়ীখনে জ্বলি ৰখাই আছোঁ। আজি যদি এই থানা সন্মুখত নহয়, যদি বেলেগ জেগাত হয়, হয়তো মোৰ গাড়ী লগতে মোৰ প্ৰাণত প্ৰাণ নাশ হ'ব বুলি মই অনুভৱ কৰোঁ। বেঙেনা খাব পৰা আহি থাকোঁতে এইফালে যেনে কেনেকৈ যাম বুলি আহি থাকোঁতে আহোঁতে থানাৰ ওচৰতে মই আহি থাকোঁতে দেখিছোঁ যে মোৰ এ চি ফালৰ পৰা মানে খুব ধোঁৱা ওলাইছে। ধোঁৱা ওলোৱাৰ ফলত মই মানে চাইছোঁ এ চিটো ইমান চলিছে কিয়, তেতিয়া মই দেখিছোঁ নাই ধোঁৱাটো মানে দেখিছোঁ বনেটৰ ফালৰ পৰা ওলাইছে ধোঁৱা। তেতিয়া মই গাড়ীখন ফটকে ৰখাই মই জাপ মাৰি দিছোঁ, লগতে মই দেখিছোঁ ধোঁৱা পুৰা জ্বলিবলৈ ধৰিছে আৰু লগতে বেটেৰী ভাতকে ফুটিছে আৰু এইসব জ্বলিছে। তেতিয়া মই দেখিছোঁ ৰাইজে আহি মোৰ এই বনেটখনো দাঙি দিছে, মোক সহায় কৰিছে ৰাইজে, লগতে মোক পুলিচখিনিও সহায় কৰিছে। তেওঁলোকে আহি পেলাই পানী মাৰি মেলি সম্পূৰ্ণ নুমুৱাই দিছে আৰু মই ধন্যবাদ দিছোঁ তেওঁলোকক, পুলিচ প্ৰশাসনৰ বিষয়াখিনিক। তেওঁলোকে আহি মোক যিখিনি সহায় কৰিলে, লগতে ৰাইজৰ মানুহখিনিকো ধন্যবাদ দিছোঁ এই মিডিয়াৰ যোগেদি। তেওঁলোকে আহি মোক সহায় কৰাৰ কাৰণে আজি মই প্ৰাণ ৰক্ষা কৰিবলৈ মই অনুভৱ কৰোঁ, নহ'বা মই গোটেই গাড়ীখনে জ্বলি ৰখাই আছোঁ। আজি যদি এই থানাৰ সন্মুখত নহয়, যদি বেলেগ জেগাত হয়, হয়তো মোৰ গাড়ী লগতে মোৰ প্ৰাণত প্ৰাণ নাশ হ'ব বুলি মই অনুভৱ কৰোঁ। ¿Cómo se hace? এচিটো ইমান চলিছে কিয়, তেতিয়া মই দেখিছোঁ নাই ধোঁৱাটো মানে দেখিছোঁ বনেটৰ ফালৰ পৰা ওলাইছে ধোঁৱা। তেতিয়া মই গাড়ীখন ফটকে ৰখাই মই জাপ মাৰি দিছোঁ, লগতে মই দেখিছোঁ ধোঁৱা পুৰা জ্বলিবলৈ ধৰিছে আৰু লগতে বেটেৰী ভাতকে ফুটিছে আৰু এইসব জ্বলিছে। তেতিয়া মই দেখিছোঁ ৰাইজে আহি মোৰ এই বনেটখনো দাঙি দিছে, মোক সহায় কৰিছে ৰাইজে, লগতে মোক পুলিচখিনিও সহায় কৰিছে। তেওঁলোকে আহি পেলাই পানী মাৰি মেলি সম্পূৰ্ণ নুমুৱাই দিছে আৰু মই ধন্যবাদ দিছোঁ তেওঁলোকক, পুলিচ প্ৰশাসনৰ বিষয়াখিনিক। তেওঁলোকে আহি মোক যিখিনি সহায় কৰিলে, লগতে ৰাইজৰ মানুহখিনিকো ধন্যবাদ দিছোঁ এই মিডিয়াৰ যোগেদি। তেওঁলোকে আহি মোক সহায় কৰাৰ কাৰণে আজি মই প্ৰাণ ৰক্ষা কৰিবলৈ মই অনুভৱ কৰোঁ, নহ'বা মই গোটেই গাড়ীখনে জ্বলি ৰখাই আছোঁ। আজি যদি এই থানাৰ সন্মুখত নহয়, যদি বেলেগ জেগাত হয়, হয়তো মোৰ গাড়ী লগতে মোৰ প্ৰাণত প্ৰাণ নাশ হ'ব বুলি মই অনুভৱ কৰোঁ।